ভাৰতৰ বিৰোধিতা কৰি ইণ্ডিয়াৰ সৈতে থাকিব সাংসদ বদৰুদ্দিন আজমল। বিজেপিয়ে কেৱল ভাৰত নাম প্ৰচলনৰ বাবে লোৱা প্ৰস্তাৱ বিৰোধিতা কৰি যাব বুলি ঘোষণা আজমলৰ। এইবাৰ এইটো পাৰ্লিমেণ্ট উঠিব, আমি এইটো বিৰোধিতা কৰিম, মানে ইণ্ডিয়া এইটো বিৰোধিতা কৰি আছে, আমি এইটোৰ লগত ইণ্ডিয়া লগত আপুনি কি কৰিছে, ইণ্ডিয়াৰ লগত আছে, ইণ্ডিয়াৰ লগত আমি আছোঁ। লাহে লাহে নিৰ্বাচন আহি পাইছে, ধুবুৰীলৈ ঘনে ঘনে পাক মাৰিছে আজমলে। শুকুৰবাৰে ধুবুৰীৰ সাংবাদিকৰ আগত আজমলে সমালোচনা কৰিলে চৰকাৰৰ। মুখেৰে বিৰোধী জোটবন্ধন ইণ্ডিয়াৰ সৈতে থকাৰ কথা কলে যদিও চৰকাৰৰ সমালোচনাৰ ক্ষেত্ৰত আজমলৰ ভাষা চকুত লগাকৈ আছিল চুকহীন। সাংবাদিকে বিভিন্ন প্ৰসংগত সুধিলে কথা, আজমলে চেষ্টা কৰিলে এৰাই চলাৰ। এই মুহূৰ্তত ৰাজ্যত এটা বিষয় বিশেষভাৱে চৰ্চিত হৈছে, সেয়া হৈছে মুখ্যমন্ত্ৰীৰ ৱাইফৰ নামত 10 কোটি টকা আবণ্টন। মুখ্যমন্ত্ৰীৰ ৱাইফৰ নামত 10 কোটি টকা আবণ্টন, আপোনালোকে চেলেঞ্জ কৰক, যিসকলে আপত্তি কৰে সেইসকলে চেলেঞ্জ কৰক। মুখ্যমন্ত্ৰী কৈছে কোনো পইচা উঠোৱা নাই এতিয়ালৈকে। ৰাজ্যত চৰ্চিত হৈ আছে মুখ্যমন্ত্ৰী পত্নীৰ ভূমি কেলেংকাৰীৰ কথা। পিছে আজমলৰ মতে যাৰ প্ৰয়োজন আছে তেওঁ RTI মাৰক। যিসকলে আপত্তি কৰে সেইসকলে চেলেঞ্জ কৰক। মুখ্যমন্ত্ৰী কৈছে কোনো পইচা উঠোৱা নাই এতিয়ালৈকে, সেইটো RTI কৰক, চবে ওলাই যাব। আজমলে চৰ্চিত হৈ থকা ভূমি কেলেংকাৰীৰ সন্দৰ্ভত বিৰোধ নকৰে কিয়? উত্তৰ দিবলৈ গৈ আজমলে নাম নোলোৱাকৈ বিৰোধী নেতাকে কৰিলে সমালোচনা। এই ৰেণুকা ভূঞাৰ নামত যিটো ওলাইছে, এইটো বস্তু প্ৰটেষ্ট কৰিছেনে নাই আপুনি? না, আমি এইটো প্ৰটেষ্ট কৰা নাই। আপুনি প্ৰটেষ্ট কৰা নাই? যিমান অপজিচনৰ লিডাৰ আছে, চবে নিজৰ নিজৰ টাইমত কিমান কোটি কোটি টকা মাৰিছে, সেইটো হিচাপ নাই, সেইটোতো হিচাপ দিব লাগিব। কোনে মাৰিছে? চবেই মাৰিছে। কাৰণ ডাঙৰ ডাঙৰ প্ৰপাৰ্টি বনাইছে, ফৰেষ্টৰ মাটি মাৰিছে, নদীৰ পানীৰ মাটি মাৰিছে, চব মিনিষ্টাৰে মাৰিছে। কোনটো গভৰ্ণমেণ্টৰ আণ্ডাৰত মাৰিছে, কোনটো কি কি সমস্যা আছে? চবৰ আণ্ডাৰ যিসকল আছে, গৰুবাবৰ আণ্ডাৰে যিমান মিনিষ্টাৰ আছে, চবেই পইচা মাৰিছে, বহুত পইচা মাৰিছে, বিল্ডিং বনাইছে, দিল্লীত গৈ, বেংগালত গৈ, আমাৰ বেংগালত গৈ, ৱেষ্ট বেংগালত ডাঙৰ ডাঙৰ কোটি কিনিছে, যিসকলে এটা আছে টি গাৰ্ডেন কিনিছে। বিৰোধী হৈও খুদ বিৰোধীৰ বিৰুদ্ধে উগ্ৰ হৈ পৰিল আজমল। কথা শুনি সঁচাকৈ আপুনিও বিভ্ৰান্ত হৈ পৰিব, আজমলৰ ৰাজনীতিৰ ভৰ কাৰ নাৱত? ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।